এয়া আমাৰ অদিতি আজি মেখেলা চাদৰ পিন্ধি পেলাই ৰেডি হৈছে মেখেলা চাদৰ যতাই ডাঙৰ হৈছে বাৰু যিয়ে নহওক কিবাকে মিলাই পিন্ধাই দিছোঁ তাৰপিছত তাই ক'লে ফটো উঠিম আৰু কেইটামান ৰিলো বনালে বাৰু ইনষ্টাগ্ৰামত দিছোঁ ৰিলকেইটা গৈ পেলাই চাব পাৰিব উপমা দেৱী দেৱী বুলি আছে তাৰপিছত মই কেইটামান ভিডিঅ' ক্লিপছ কৰি ৰাখিলোঁ কাৰণ তাই ইমানেই বেছি মৰম লগা হৈছিলে ন কি ক'ম ইমান কিউট লগা হৈছিলে বহুত বেছি মেকআপ কৰি দিয়া নাই চিম্পুলকৈ জাষ্ট মেখেলা চাদৰযোৰ পিন্ধাই দিছোঁ তাৰপিছত তাই দুটামান ৰিল বনালে ভিডিঅ' বনালোঁ আৰু মানে ওচৰতে কিমান ধুনীয়াকৈ কুলিয়ে মাত দি আছিলে মানে কি ক'ম ৰ'ব মই আপোনালোককো শুনাই দি আছোঁ ৰ'ব বিহু নাচিব লৈছে আৰু আনফালে জানো ক'ত বাৰু কুলিয়ে মাতি আছে শুনিছেনে কুলিৰ মাত এইটো ওপৰত এইটো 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 ওপৰত এইটো এইটো কুলিয়ে মাতি আছে মা এইটো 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 আও কুলিৰ মাত বিহু বিহু লাগিছে দেই অদিতি